সকলোকে নমস্কাৰ মোৰ নাম জ্যোতিৰ্ময় পাটোৱাৰী আৰু আজি আমি ডিসকাস কৰিবলৈ যাম CTET নাইবা সেন্ট্ৰেল টিচাৰ এলিজিবিলিটি টেষ্ট 2025 বৰ্ষত হ'বলগীয়া সেন্ট্ৰেল টিচাৰ এলিজিবিলিটি টেষ্ট নাইবা CTET ৰ কথা আমি এই ভিডিঅ'টোত A to Z ডিসকাস কৰিবলৈ যাম নাও A to Z মানে কি হয় A to Z মানে আপোনাৰ সিলেবাসৰ পৰা ষ্টাৰ্ট কৰি পেলাই কোনটো মাহত হ'ব লাগে পৰীক্ষা কোনটো তাৰিখত হ'ব লাগে হোৱাৰ সম্ভাৱনা আছে হেবোৰ চাম সিলেবাসৰ কথা চাম কেনেকৈ প্ৰিপাৰেচন কৰিব লাগে প্ৰিপাৰেচন ষ্ট্ৰেটেজিও চাম আৰু লগতে আমাৰ অসমে মুকলি কৰা যোনবোৰ টিচাৰৰ নামে শিক্ষকৰ যোনবোৰ পদ আছে নাইবা সেই যোনবোৰ পোষ্ট আছে সেইবোৰত আমি কেনেকৈ CTETৰ দ্বাৰা এপ্লাই কৰিব পাৰিম আমি সেইবোৰো চাম ইয়াতে সো সেই কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব ইয়াতে ষ্টাৰ্টিংতে মই এইটো কথা ক'ব বিচাৰো যে CTETৰ কথা মই যে ইয়াতে আপোনালোকক কিবা এটা ক'ব গৈ আছো হেতু মই এটা কনফিডেন্সত আপোনালোকক ক'ব গৈ আছো নাইবা মোৰ এটা নিজৰ এটা আত্মবিশ্বাস এটা আছে যিখিনি মই আপোনালোকক ক'ব যাম কিহৰ কাৰণে বিকজ মই নিজেই প্ৰথমবাৰতে CTET ক্লিয়াৰ কৰিছো আৰু হেতু কাৰণে হয়তো মই আপোনালোকক বেলেগতকৈ বেছি বেটাৰ আপোনালোকক উপদেশ দিব পাৰিম CTETৰ সন্দৰ্ভত আৰু CTET ক্ৰ্যাক কৰাত হয়তো মই আপোনালোকক বেছি ভালকৈ উপদেশ দিব পাৰিম নাইবা আগবঢ়াই লৈ যাব পাৰিম মই আপোনালোকক সো CTETৰ যদি বেসিক্সৰ ওপৰত যদি যাও CTETত কেইখন পেপাৰ হয় CTETৰ পেপাৰ 1 হ'ব আৰু পেপাৰ 2 হ'ব দুখন পেপাৰ হ'ব এতিয়া এই দুখন পেপাৰ চাব দেই যদি আজি আগবেলা পেপাৰ 1 হ'ল আজিৰ দিনটোতে পিছবেলা পেপাৰ 2 হ'ব স্যাৰ পেপাৰ 1 আৰু 2 ৰ মাজত কি ডিফাৰেন্স পেপাৰ 1 আৰু 2 ৰ মাজত ডিফাৰেন্স হ'ল যে যদি আমাৰ অসমত কোনোবাই এলপি শিক্ষক হ'ব বিচাৰে তেলে পেপাৰ 1 দিব লাগিব সৰি সো পেপাৰ 1 দিব লাগিব আৰু যদি কোনোবাই এমই স্কুলৰ শিক্ষক হ'ব বিচাৰে এমই স্কুল নাইবা যত আমি ক্লাস 6 ৰ পৰা 8 লৈকে পঢ়াও যোনবোৰ 6 ৰ পৰা 8 ৰ ছাত্ৰলৈকে 6 ৰ পৰা 8 ৰ ছাত্ৰ-ছাত্ৰীক যোনবোৰ স্কুলে পঢ়ায় সেইবোৰ স্কুলক এমই স্কুল বুলি কয় এমই স্কুলৰ শিক্ষক হ'বৰ কাৰণে আমি পেপাৰ 2 খন দিব লাগিব আৰু পেপাৰ 1 খনত এলপি তাৰ মানে 1 ৰ পৰা আপোনাৰ 6 লৈকে ক্লাস 1 ৰ পৰা 6 লৈকে যোনবোৰ ছাত্ৰ-ছাত্ৰী থাকিব সেইবোৰ ছাত্ৰ-ছাত্ৰীক আমি পঢ়াব লাগিব যদি পেপাৰ 1 খন আমি ক্লিয়াৰ কৰো এটো হ'ল বেসিক ডিফাৰেন্স এটা পেপাৰ 1 আৰু 2 ৰ মাজত আৰু এটা ডিফাৰেন্স হ'ল এটা মই লিখিছো পেপাৰ 1 পেপাৰ 2 yes for পেপাৰ 1 ত 5টা সাবজেক্ট আহিব আৰু পেপাৰ 2 ত আপোনাৰ 4টা সাবজেক্ট আহিব কি সাবজেক্ট স্যাৰ পেপাৰ 1 ৰ 5টা সাবজেক্টৰ ভিতৰত কি পৰে প্ৰথম সাবজেক্টটো হ'ব আপোনালোকৰ প্ৰথম সাবজেক্টটো এক মিনিট প্ৰথম সাবজেক্টটো আপোনাৰ CDP নাইবা চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজি এটা পাৰ্ট থাকিব কি হয় মই নেক্সট ভিডিঅ'ত ডেফিনেটলি মই বুজাই যাম এটো পেপাৰ নাম্বাৰ 1 হ'ব পেপাৰ নাম্বাৰ 2 হ'ব ল্যাঙ্গুৱেজ 1 মানে যিকোনো এটা ল্যাঙ্গুৱেজ আপোনালোকে বাছি ল'ব লাগিব হয়তো ইংলিশ অসমীয়া নাইবা যিকোনো আপোনালোকৰ এটা ল্যাঙ্গুৱেজ ইয়াতে আৰু থাকিব ল্যাঙ্গুৱেজ 2 টো আপোনালোকৰ মাতৃভাষা হ'ব পাৰে যদি 1 ত আপোনালোকে ইংলিশ লৈছে ল্যাঙ্গুৱেজ 2 ত আপোনালোকে অসমীয়া ল'ব পাৰে ঠিক আছে সো ইয়াতেও কি আহিব ল্যাঙ্গুৱেজ 1 আৰু 2 কি আহিব বেসিক্যালি CDP ৰে কিছুমান কথা ইয়াতে খুদিব ঠিক আছে লগতে কিছুমান এক্সট্ৰা বস্তু খুদিব বাৰু বাট মই কৈ যাম পাছলৈকে হেতু আৰু পেপাৰ নাম্বাৰ 4 এখন পেপাৰ নাম্বাৰ 1 এখন পেপাৰ সাবজেক্ট নাম্বাৰ 1 এটো সাবজেক্ট নাম্বাৰ 2 সাবজেক্ট নাম্বাৰ 3 সাবজেক্ট নাম্বাৰ 4 ত আহিব ম্যাথছ সাবজেক্ট নাম্বাৰ 4 ত আহিব আপোনালোকৰ ম্যাথছ এটো 4 নম্বৰ সাবজেক্ট কিমানৰ পৰা ম্যাথছ আহিব ক্লাস 1 ৰ পৰা 6 লৈকে যিখিনি আপোনালোকে মানে ছাত্ৰ-ছাত্ৰীক পঢ়াইছিলে নাইবা টিউচন যদি কৰিছিল আপোনালোকে গম পাব যে 1 ৰ পৰা 6 লৈকে কিখিনি ম্যাথছ আছে সেইখিনি ম্যাথছ আমাৰ ইয়াতে খুদিব just 1 second okay এতিয়া এটো 4 নম্বৰ হল 5 নম্বৰতে কি আছে 5 নম্বৰতে আছে এনভাইৰনমেন্টাল সায়েন্স এটো 5 নম্বৰ সাবজেক্টটো হল এনভাইৰনমেন্টাল সায়েন্স সো পেপাৰ 1 ত 5খন পেপাৰ থাকিব 5টা সাবজেক্ট থাকিব CDP ল্যাঙ্গুৱেজ 1 ল্যাঙ্গুৱেজ 2 ম্যাথছ আৰু এনভাইৰনমেন্টাল সায়েন্স এইখিনি থাকিব আপোনালোকৰ 5খন পেপাৰ আৰু ইয়াতে কিমান মাৰ্কস থাকিব ইয়াতেও 30 নম্বৰ থাকিব ইয়াতেও 30 নম্বৰ থাকিব ইয়াতেও 30 নম্বৰ ইয়াতেও 30 নম্বৰ ইয়াতেও 30 নম্বৰ এনেকৈ মিলি পেলাই আপোনালোকৰ টোটাল 150 নম্বৰৰ পেপাৰখন হ'ব আৰু আপোনালোকে 150 ৰ ভিতৰত পেপাৰখন কোৱালিফাই কৰিবৰ কাৰণে কিমান পাব লাগিব আপোনালোকে পাব লাগিব ইয়াতে 90 যদি পায় 150 ৰ ভিতৰত যদিহে ক্যান্ডিডেটজন নাইবা ক্যান্ডিডেটজনী জেনাৰেল হয় যদি একো কাষ্ট নাই তেতিয়াহলে 90 পালে 150 ৰ ভিতৰত 90 পালে এই পেপাৰখন ক্লিয়াৰ হোৱা বুলি ধৰা হ'ব ঠিক আছে ঠিক তেনেদৰে ইয়াতে আপোনাৰ 4খন পেপাৰ থাকিব এই 4খন পেপাৰৰ প্ৰথমখন হ'ল CDP একেই এইখন যেনেকুৱা ইয়াতো একে ধৰণৰে লাইক সিলেবাস হ'ব CDP থাকিব পেপাৰ নাম্বাৰ 2 আকৌ থাকিব ল্যাঙ্গুৱেজ 1 আপোনালোকে সাপোজ ইংলিশ ললে
পেপাৰ নাম্বাৰ 2 সৰি ল্যাঙ্গুৱেজ নাম্বাৰ 2 থাকিব আপোনালোকৰ সাপোজ আপোনালোকে অসমীয়া চুজ কৰিলে আপোনালোকে বিভিন্ন ভাষা চুজ কৰিব পাৰে ইয়াতে যদি আপোনালোকে ইংলিছ লৈছে ইয়াতে অসমীয়া লওক নাইবা যোনবিলাকে বড়ো আছে বড়ো লওক এনেকুৱা হিন্দী লওক যোনবিলাকে হিন্দী ভাষী আছে হিন্দী ভাষীবিলাকে হিন্দী লওক এনেকৈ পেপাৰ ল্যাঙ্গুৱেজ 2 খনত ল'ব পাৰিব তাৰ পাছত 3 খন হল 4 নম্বৰ যোনখন পেপাৰ আছে যদি ক্যান্ডিডেট জন সায়েন্স ব্যাকগ্ৰাউণ্ডৰ আছিলে ক্লাছ লাইক 10 লৈকে নাইবা হাই সেকেন্ডাৰী লৈকে সৰি নট 10 হাই সেকেন্ডাৰী ডিগ্ৰী লৈকে যদি সায়েন্স ব্যাকগ্ৰাউণ্ড আছিলে তেতিয়া হলে কি ল'ব লাগিব সায়েন্স এণ্ড ম্যাথছ সায়েন্স আৰু ম্যাথছটো ল'ব লাগিব এইখন সাবজেক্ট হয় দেই এটা সাবজেক্ট হয় যদি আপোনালোকে আৰ্টছ ব্যাকগ্ৰাউণ্ডৰ সাপোজ আপোনালোকে হাই সেকেন্ডাৰীত আৰ্টছ লৈ পেলাই পঢ়িছিলে তেতিয়াহলে সায়েন্স ম্যাথছ ল'লে তো আপোনালোকে লাইক বেছি ভালকৈ নোৱাৰিব এটেম্প কৰিবৰ কাৰণে কোৱেশ্চনবোৰ সো সেই কাৰণে যদি আৰ্টছৰ হয় তেতিয়া হলে আপোনালোকে ইয়াতে ল'ব লাগিব সোশিয়েল সায়েন্স ঠিক আছে তো আমি যে কওঁ সামাজিক বিজ্ঞান বুলি পেলাই তো আমি সোশিয়েল সায়েন্স ল'ব লাগিব যদিহে আমি 11 12ত আমাৰ ষ্ট্ৰীম আৰ্টছ আছিলে নাইবা আমি যদি আৰ্টছ সাবজেক্ট লৈ পেলাই যদি পঢ়িছিলোঁ আৰ্টছ ষ্ট্ৰীমটো লৈ পেলাই যদি পঢ়িছিলোঁ আমি সোশিয়েল সায়েন্স ল'ব লাগিব যদি ম্যাথছ আৰু সায়েন্স আমাৰ আছিলে নাইবা আমি সায়েন্স ব্যাকগ্ৰাউণ্ডৰ আছিলোঁ 11 12ত তেতিয়াহ'লে আমি সায়েন্স আৰু ম্যাথছটো ল'ব লাগিব তো আল্টিমেটলি ইয়াতে পেপাৰ 1 নম্বৰ পেপাৰ 2 নম্বৰ পেপাৰ 3 নম্বৰ পেপাৰ আৰু এইটো 4 নম্বৰ পেপাৰ ইয়াতে কেইখন পেপাৰ সৰি সাবজেক্ট কেইটা থাকিব মই পেপাৰ আৰু সাবজেক্টত কনফিউজন আপোনালোক হয়তো কৰি আছোঁ এইকেইটা সাবজেক্ট এইখনৰ পেপাৰ নম্বৰ 2 2 নম্বৰ পেপাৰখনত এই 4টা সাবজেক্ট 1 নম্বৰ পেপাৰখনত এই 5টা সাবজেক্ট ইয়াতেও যদি আমি মাৰ্ক চাওঁ ইয়াতেও 30 নম্বৰ থাকিব ইয়াতেও 30 নম্বৰ ইয়াতেও 30 নম্বৰ আৰু এইটোত মিলি পেলাই 60 নম্বৰ এইটোত 60 নম্বৰ থাকিব সো গোটেইখিনি মিলি পেলাই আপোনালোকৰ 150 নম্বৰ হ'ব ইয়াতেও 150ৰ ভিতৰত যদি আপোনালোকে 90 নাইবা 90 কঢ়িয়াই আনিব পাৰে তেতিয়াহ'লে আপোনালোকৰ পেপাৰ 2 খনো ক্লিয়াৰ হোৱা বুলি আপোনালোকে ৰিজাল্টত পাই যাব সো বেসিক তো এইখিনি আছিল পেপাৰৰ বেসিক এইখিনি আছিল ইয়াতে আৰু এটা কথা কৈছো নেগেটিভ মাৰ্কিং নাই ইয়াতে আপোনালোকৰ নেগেটিভ মাৰ্কিং নাই আপোনালোকৰ পেপাৰৰ টাইমিং হ'ব 2 ঘণ্টা 30 মিনিট 2 ঘণ্টা 30 মিনিট এখন পেপাৰৰ টাইমিং হ'ব 2 ঘণ্টা 30 মিনিট সো আৰু এইখিনি আছিল বেসিক ইয়াৰ নেক্সট যোনখিনি ইনফৰমেশন আছে মই ইয়াতে দি যাম ওকে সো ইয়াতে আপোনালোকৰ ডিটেইলছখিনি ইয়াতে দিয়া আছে বাৰু যিখিনি ক'লো সেইখিনি অকণমান ভালকৈ দিয়া আছে পেপাৰ নাম্বাৰ 1 হ'ল ইয়াতে পেপাৰ নাম্বাৰ 2 হ'ল আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব পাৰে ইয়াতে যিখিনি মই কৈছিলোঁ সেইখিনি আছে ইয়াতে ছাবজেক্টছ কেইটা থাকিব পেপাৰ নাম্বাৰ 1ত ছাবজেক্ট থাকিব 5টা পেপাৰ নাম্বাৰ 2ত ছাবজেক্ট থাকিব 4টা আৰু কি ছাবজেক্ট হয় এইটা মই দেখাই দিছোঁ জাষ্ট ইয়াতে কথাটো হ'ল যে মেথছ আৰু সায়েন্সৰ জায়গাত আপুনি সোশিয়েলো ল'ব পাৰে 4 নম্বৰ যোনটো ছাবজেক্ট আছে সেইটোত ইয়াতেও আপোনালোকৰ 5টা ছাবজেক্ট আছে লাষ্টৰ দুটা হ'ল এনভাইৰনমেণ্টেল সায়েন্স আৰু মেথমেটিক্স এইখিনি আৰু ইয়াতেও 2 ঘণ্টা 30 মিনিট ইয়াতেও 2 ঘণ্টা 30 মিনিট অবজেক্টিভ আহিব তাৰমানে টিক মাৰ্ক দিয়া কোৱেশ্চন আনসাৰ আহিব ইয়াতেও 150 নম্বৰ ইয়াতেও 150 নম্বৰ হ'ব ইয়াতে সো টোটাল কোৱেশ্চনছ 150 নম্বৰ আৰু টোটাল মাৰ্কছও 150 নম্বৰ তাৰমানে এটা কোৱেশ্চনত এটা মাৰ্ক মানে 1 নম্বৰকে থাকিব এইখিনি হ'ল বেসিক এতিয়া মই এইখিনি অলৰেডি কৈ দিলোঁ আপোনালোকক যদি আপোনালোকে 1 পৰা 6 লৈকে পঢ়াব বিচাৰিছে যদি আপোনালোকে ক্লাছ 1 পৰা যদি 5 লৈকে নট 6 যদি 1 পৰা 5 লৈকে পঢ়াব বিচাৰিছিলে তেতিয়াহ'লে আপোনালোকৰ পেপাৰ 1 আৰু যদি ক্লাছ 6 পৰা 8 লৈকে পঢ়াব বিচাৰিছে তেতিয়া পেপাৰ 2 খন ক্লিয়াৰ কৰিব লাগিব কিমান 150ৰ ভিতৰত আপোনালোকে কিমান থাকিব লাগিব 90 থাকিব লাগিব ইয়াতেও ক্লিয়াৰ কৰা মানে কি 150ৰ ভিতৰত 90 থাকিব লাগিব তেতিয়া আপোনালোকে ক্লিয়াৰ কৰা বুলি ধৰা হ'ব এটা বোথ পেপাৰ ফৰ ইন্ডিভিজুৱেল এইমিং to teach from 1 to 8 যদি আপোনালোকে ভাবিছে যে না মই ইমান ৰিস্ক নলম মই 1 পৰা 8 লৈকে পঢ়াম তেতিয়াহ'লে আপোনালোকে দুখন পেপাৰো দিব পাৰিব ইয়াতে সো নেক্সট আপোনালোকৰ সাবজেক্ট এটা মই কৈ দিছোঁ আপোনালোকক পেপাৰ 1ত কেইটা সাবজেক্ট আছিলে এটা আছিলে CDP আৰু এটা আছিলে আপোনালোকৰ ল্যাঙ্গুৱেজ 1 এটা আছিলে ল্যাঙ্গুৱেজ 2 এটা আছিলে ম্যাথছ এটা আছিলে এনভাইৰনমেণ্টেল সায়েন্স সো CDP ল্যাঙ্গুৱেজ 1 আৰু ল্যাঙ্গুৱেজ 2 এই তিনটা ইয়াতে দিয়া আছে CDP ল্যাঙ্গুৱেজ 1 ল্যাঙ্গুৱেজ 2 কি আহিব ইয়াতে পুৰা ডিটেইলছ দিয়া আছে আমি আগন্তুক ভিডিঅ'ত এই ডিটেইলছখিনি আকৌ ভালকৈ ডিসকাস কৰিম আৰু লগতে আমি পঢ়াইও যাম বাৰু নেক্সট Maths আৰু environmental science পেপাৰ 1 ৰ লাষ্টৰ দুখন যোনখন পেপাৰ আছে Maths আৰু environmental science এই Maths ৰ এখিনি আপোনালোকৰ syllabus আৰু environmental science ৰ এখিনি syllabus ইয়াতে দিয়া আছে স্ক্ৰীনশ্বট আপোনালোকে লৈ ল'ব পাৰে নাইবা আমি বেলেগ ভিডিঅ' এটা ডিসকাস কৰিমে বাৰু ডিটেইলছত আৰু
পেপাৰ 2 এবাৰ আহিল পেপাৰ 2 পেপাৰ 2 কেইখন সাবজেক্ট আছে 4খন সাবজেক্ট আছে 4খন সাবজেক্ট CDP চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজি থাকিল তাৰপিছত ল্যাঙ্গুৱেজ 1 ল্যাঙ্গুৱেজ 2 আৰু ম্যাথছ এণ্ড সায়েন্স নাইবা সোশ্যাল এই থাকিব পেপাৰ সাবজেক্ট নাম্বাৰ 4 ত প্ৰথম তিনটা সাবজেক্ট এটা দিয়া আছে পুৰা ডিটেইলছ দিয়া আছে আৰু নেক্সট দুটা সাবজেক্টৰ ম্যাথছৰ ডিটেইলছ আৰু সায়েন্সৰ ডিটেইলছ এটা দিয়া আছে ম্যাথছ আৰু সায়েন্সৰ ডিটেইলছ এটা দিয়া আছে এটা কথা জানি লওক ম্যাথছ আৰু সায়েন্স এই দুটা মিলি পেলাই কিন্তু 60 নম্বৰ আহিব এই দুটা মিলি পেলাই ম্যাথছ আৰু সায়েন্স এই দুটা মিলি পেলাই ম্যাথছ আৰু সায়েন্স এই দুটা মিলি পেলাই কিন্তু ইয়াতে 60 নম্বৰ থাকিব ম্যাথছ আৰু সায়েন্স মিলি পেলাই 60 নম্বৰ থাকিব যদি আপোনালোকে ম্যাথছ আৰু সায়েন্স নলৈ পেলাই সোশ্যাল লম বুলি ভাবিছে সো তেতিয়াও এই সোশ্যালৰ সিলেবাসটো ইখিনি থাকিব আৰু লগতে ইয়াতেও 60 নম্বৰ থাকিব হয়তো আপোনালোকে সোশ্যাল লক নাইবা প্ৰিভিয়াস স্লাইডখনত যে আছিল ম্যাথছ আৰু সায়েন্স হেতু লক দুটাতে 60 নম্বৰকে থাকিব ঠিক আছে সো এখিনি আছিল আপোনালোকৰ সিলেবাসৰ কথা এণ্ড দেন এখিনি ন্যাশনাল এলিজিবিলিটি ক্ৰাইটেৰিয়া হয় প্ৰথমে সিটিজেন অফ ইণ্ডিয়া হ'ব লাগিব আপোনালোকে নাইবা PRC CRC থাকিব লাগিব এখিনি কথা ইয়াতে দিয়া আছে আৰু লগতে এজ মিনিমাম এজ আপোনালোক 17 বছৰ মিনিমাম এজ হ'ব লাগিব আৰু ম্যাক্সিমাম এজ নো আপাৰ লিমিট আপোনালোকে 40 বছৰটো সিটেট দিব পাৰিব কিন্তু যদি 16 বছৰ হয় 15 বছৰ হয় আপোনালোকে সিটেট দিব কাৰণে এলিজিবল নহয় ইয়াতে এইটো কথাই বুজাইছে পেপাৰ 1 এলিজিবিলিটি পেপাৰ 1 ত এলিজিবিলিটি কি আছে এখিনি আপোনালোকে ইয়াতে দিয়া আছে আপোনালোকৰ DLED থাকিব লাগিব আৰু DLED ত আপোনাৰ কিমান পাৰ্সেন্ট মাৰ্ক থাকিব লাগিব 45% মাৰ্ক থাকিব লাগিব আপোনালোকৰ ঠিক আছে সিমিলাৰলি যদি পেপাৰ 2 কথা কওঁ আপোনালোকৰ BEd থাকিব লাগিব আৰু BEd ত আপোনালোকৰ মিনিমাম আপোনালোকৰ 45 মাৰ্কস আপোনালোকৰ থাকিবই লাগিব মিনিমাম 45 মাৰ্কস BEd ত থাকিবই লাগিব আৰু এখিনি হল CTET ৰ ৰিজাৰ্ভেশনটা মানে মই জাস্ট থুলমুলকৈ কৈ দিছো যদি আপোনালোকে OBC নাইবা SC ST হয় তেতিয়া হলে 150 ৰ ভিতৰত 90 নাৰাখি পেলাই আপোনালোকে 82 নাইবা 83 কিবা এনেকুৱা এটা মাৰ্ক আছিল এইখিনি মাৰ্কটো আপোনালোকে পাই যাব যদিহে আপোনালোকে OBC ST SC এনেকুৱা ধৰণৰ যদি আপোনালোকৰ কাষ্ট আছে ঠিক আছে তেতিয়া আপোনালোকৰ 90 নাথাকিলেও হ'ব আপোনালোকে তাকে কম মাৰ্কছতে আপোনালোকে পাই যাব কোৱালিফাই হৈ যাব আপোনালোকে সো বেসিক্যালি এইখিনি আছিল যদি আজিৰ এইটো ভিডিঅ'ৰ দ্বাৰা আপোনালোকৰ লাভ হোৱা বুলি ভাবে কাইন্ডলি এইটো চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কমেন্ট বক্সত জনাব যে এনেকুৱা ধৰণৰ ভিডিঅ' আমাক আগন্তুক সময়ত লাগে বুলি পেলাই তো অন দা বেসিস অফ ইয়োৰ কমেন্ট আমি আগন্তুক সময়ত এনেকুৱা ধৰণৰ ভিডিঅ' দি যাব পাৰিম আৰু লগতে যদি আপোনালোকে আমাৰ তাৰ পৰা শিকিব বিচাৰে সিটেটৰ কাৰণে আপোনালোকে যদি শিকিব বিচাৰে আমাৰ ভিডিঅ' অতি সোনকালে আমাৰ ইউটিউবত আহি আছে আপোনালোকে নিশ্চয় চাব আপোনালোকে ডেফিনেটলি লাভৱান হ'ব ধন্যবাদ